আজি 1430 ফাস্কৰাব্দৰ আঘোণ মাহৰ 26 তাৰিখ 2023 খ্ৰীষ্টাব্দৰ 13 ডিসেম্বৰ বুধবাৰ সংখ্যাতত্বৰ মতে আজি বুধ গ্ৰহৰ শুভ কাৰক দিন প্ৰথমে চাওক মেঘ ৰাশি মেঘ ৰাশিৰ আজি দেহৰ অসুস্থতা থাকিব মানসিক দুশ্চিন্তা হ'ব পাৰে প্ৰেম প্ৰীতি আৰু পাৰিবাৰিক দিশত অশান্তি থাকিব শিক্ষাৰ্থী শিল্পীৰ উৎসাহ বৃদ্ধিৰ যোগ ৰাজনৈতিক আৰু সমাজকৰ্মীয়ে কিছু অসুবিধাৰ সন্মুখীন হ'ব বাণিজ্যৰ কৰ্মত কিছু লাভৱান হ'ব সংখ্যাতত্বৰ মতে শান্তিকাৰক ব্ৰেক ৰাখি ব্ৰেক ৰাখিৰ আজি শৰীৰৰ কিছু শুভ যদিও মনৰ অশান্তি থাকিব প্ৰেম আৰু পাৰিবাৰিক দিশত শুভ শিক্ষাৰ্থীৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰত অশান্তি থাকিব সাহিত্যিক শিল্পী খেলুৱৈৰ কৰ্মৰ প্ৰতি ধাউতি বাঢ়িব পাৰে ৰাজনৈতিক বুদ্ধিজীৱী আৰু সমাজকৰ্মীৰ কৰ্মতৎপৰতা বৃদ্ধি হ'ব বাণিজ্যৰ কৰ্মত শুভ কাৰক সংখ্যাতত্বৰ মতে মধ্যমীয়া কাৰক মিথুন ৰাখিৰ আজি শৰীৰ সুস্থ থাকিব মানসিক প্ৰেম আৰু পাৰিবাৰিকত শান্তিকাৰক বিদ্যাৰ্থীৰ মনৰ আনন্দ উৎসাহ বৃদ্ধিৰ যোগ শিল্পী খেলুৱৈ সাহিত্যিকৰ কিছু উন্নতিকাৰক হ'ব ৰাজনৈতিক বুদ্ধিজীৱী আৰু সমাজকৰ্মীৰ চিন্তা বাঢ়িব পাৰে বাণিজ্যৰ কৰ্মত সামান্য লাভৱান হ'ব সংখ্যাতত্বৰ মতে ক্ষতিকাৰক কৰ্কট ৰাখিৰ আজি স্বাস্থ্যৰ ক্ষেত্ৰত শুভ কাৰক মানসিক প্ৰেম আৰু পাৰিবাৰিকত শনিৰ বাবে অশান্তি বাঢ়িব শিক্ষাৰ্থীৰ মানসিক উৎসাহ বৃদ্ধি পাব শিল্পী সাহিত্যৰ উন্নতিকাৰক সুচিন্তাৰ যোগ ৰাজনৈতিক আৰু সমাজকৰ্মীৰ উন্নতিৰ যোগ কৰ্মত লাভৱান হ'ব ব্যৱসায় বাণিজ্যৰ ক্ষতিকাৰক সংখ্যাতত্বৰ মতে অশান্তিকাৰক সিংহৰাশিৰ আজি শাৰীৰিক ক্ষেত্ৰত শুভ কাৰক পৰিয়ালকেন্দ্ৰিক অশান্তি বৃদ্ধি হ'ব পাৰে প্ৰেম প্ৰীতিত মধ্যমীয়া হ'ব শিক্ষাৰ্থীয়ে নিজৰ ভৱিষ্যতৰ ক্ষেত্ৰত কিছু চিন্তিত হ'ব পাৰে শিল্প সাহিত্য ক্ৰীড়া সংবাদ সেৱা যুক্তসকলৰ কিছু শুভ কাৰক হ'ব সমাজসেৱা আৰু ৰাজনীতিত জড়িতসকলৰ কৰ্মত অস্থিৰতা থাকিব কৰ্মক্ষেত্ৰ আৰু বাণিজ্যত কিছু উন্নতি হ'ব সংখ্যাতত্বৰ মতে শুভ কাৰক কন্যাৰাশিৰ আজি স্বাস্থ্যৰ অশান্তি হ'ব পাৰে মানসিক পাৰিবাৰিক আৰু প্ৰেম প্ৰীতিত মধ্যমীয়া হ'ব শিক্ষাৰ্থীৰ উচ্চ শিক্ষাৰ অধ্যয়নৰ ক্ষেত্ৰত কিছু খেলিমেলি হ'ব পাৰে শিল্পী সাহিত্যিক আৰু সংবাদকৰ্মীৰ উৎসাহ বৃদ্ধিৰ যোগ ৰাজনৈতিক আৰু সমাজকৰ্মীৰ উন্নতিকাৰক বাণিজ্যৰ কৰ্মক্ষেত্ৰত সফলতা লাভৰ যোগ সংখ্যাতত্বৰ মতে অশুভ তুলাৰাশিৰ আজি শৰীৰৰ শুভ কাৰক হ'ব পৰিয়ালত সুখ শান্তি বিঘ্নিত হ'ব পাৰে প্ৰেম প্ৰীতিত কিছু শুভ কাৰক হ'ব শিক্ষাৰ্থীৰ উচ্চ বিদ্যাৰ ক্ষেত্ৰত কিছু অশান্তি হ'ব পাৰে সাহিত্যিক খেলুৱৈ আৰু শিল্পীৰ নতুন উৎসাহ বৃদ্ধিৰ যোগ ৰাজনৈতিক আৰু সমাজসেৱীৰ লাভৰ যোগ বাণিজ্যৰ কৰ্মক্ষেত্ৰত উন্নতিকাৰক সংখ্যাতত্বৰ মতে শুভ কাৰক বৃশ্চিক ৰাশিৰ আজি শাৰীৰিক সুস্থতাৰ যোগ মানসিক প্ৰেম প্ৰীতি আৰু সাংসাৰিক দুঃচিন্তাৰ কাৰক শিক্ষাৰ্থীৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰত একাগ্ৰতা বৃদ্ধি পাব যদিও চিন্তাও থাকিব সাহিত্যিক শিল্পী খেলুৱৈৰ নতুন কৰ্মত উৎসাহ বৃদ্ধি পাব ৰাজনৈতিক আৰু সমাজকৰ্মীৰ উন্নতিৰ যোগ ব্যৱসায় বাণিজ্যৰ কৰ্মক্ষেত্ৰত কিছু উন্নতি হ'ব সংখ্যাতত্বৰ মতে অশান্তিকৰ ধনুৰাশিৰ আজি শাৰীৰিক দিশত মধ্যমীয়া কাৰক মানসিক প্ৰেম প্ৰীতি আৰু পাৰিবাৰিক দিশত সুখ শান্তি থাকিব শিক্ষাৰ্থীৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰত উদ্বুদ্ধ হ'ব সাহিত্যিক খেলুৱৈ আৰু শিল্পীৰ কিছু উৎসাহ বৃদ্ধিৰ যোগ ৰাজনৈতিক বুদ্ধিজীৱী আৰু সমাজকৰ্মীৰ লাভৰ যোগ কৰ্ম বাণিজ্যৰ শুভ কাৰক হ'ব সংখ্যাতত্বৰ মতে মধ্যমীয়া হ'ব মকৰ ৰাশিৰ আজি শৰীৰৰ মধ্যমীয়া মানসিক প্ৰেম আৰু পাৰিবাৰিকত শুভ কাৰক শিক্ষাৰ্থীৰ মনৰ অসন্তুষ্টি বাঢ়িব পাৰে সাহিত্যিক ক্ৰীড়াবিদ আৰু শিল্পীৰ উন্নতিমূলক যোগ দেখা যায় ৰাজনৈতিক আৰু সমাজকৰ্মীৰ ব্যস্ততা বৃদ্ধি ব্যৱসায় আৰু কৰ্মক্ষেত্ৰত লাভৰ যোগ সংখ্যাতত্বৰ মতে শুভ কাৰক কুম্ভৰাশিৰ আজি শাৰীৰিক সুস্থতাৰ যোগ মনৰ সুখ শান্তি বিঘ্নিত হ'ব প্ৰেম প্ৰীতি আৰু পাৰিবাৰিকত সুখ শান্তি থাকিব শিক্ষাৰ্থীৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰত মানসিক বোজা বাঢ়িব সাহিত্যিক শিল্পী খেলুৱৈ নতুন উন্নতিমূলক কৰ্মত নিয়োজিত হ'ব ৰাজনৈতিক আৰু সমাজকৰ্মীৰ অস্থিৰতাৰ যোগ কৰ্ম বাণিজ্য ব্যৱসায় বাণিজ্যত আৰ্থিক লাভৰ কাৰক সংখ্যাতত্বৰ মতে মধ্যমীয়া মীনৰাশিৰ আজি শাৰীৰিক ক্ষেত্ৰত শুভ কাৰক হ'ব মানসিক প্ৰেম প্ৰীতি আৰু পাৰিবাৰিক দিশত শুভাশুভ মিশ্ৰিত কাৰক শিক্ষাৰ্থীৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰত অশান্তি হ'ব পাৰে সাহিত্যিক শিল্পী ক্ৰীড়াবিদৰ কৰ্মত উৎসাহ বাঢ়িব ৰাজনৈতিক বুদ্ধিজীৱী আৰু সমাজকৰ্মীৰ উন্নতিৰ যোগ কৰ্মচাৰী শুভ বাণিজ্যিক দিশত শুভদায়ক হ'ব সংখ্যাতত্বৰ মতে শুভ কাৰক আৰু আজিৰ দিনটোৰ ৰাশিফল আগবঢ়ালে জ্যোতিষী প্ৰণৱ কুমাৰ শৰ্মাই তেওঁৰ যোগাযোগৰ নম্বৰটো হৈছে 9101264461 এবাৰ চাওঁ হওক আমাৰ ৰাজ্য অসমৰ আজিৰ দিনটোৰ ৰাশিফল আজি দিনৰ ঘণ্টা 11:05 ৰাজ্যৰ ৰাষ্ট্ৰাধিপতি চন্দ্ৰ ধনু ৰাশিলৈ সঞ্চাৰ হ'ব চন্দ্ৰৰ সঞ্চাৰ সময়লৈ ৰাজ্যখনৰ ফলাফল অশুভ কাৰক হৈ থাকিব সঞ্চাৰ পিছত চন্দ্ৰ বুধযুক্ত হ'ব পঞ্চমত বৃহস্পতি গ্ৰহৰ অৱস্থান অতি শুভ কাৰক হ'ব অন্য গ্ৰহসমূহৰ অৱস্থান অশুভ কাৰক হ'ব ফলত ৰাজ্যখনৰ বাবে অশুভ কাৰক হ'ব অশুভ গ্ৰহসমূহৰ ফলত ৰাজ্যখনৰ জনসাধাৰণৰ শান্তি ৰোগগ্ৰস্ত ক্ষয় ক্ষতি কিছু হ'ব ভয়াৱহ দুৰ্ঘটনাৰ ক্ষতিসাধন হ'ব পাৰে সংখ্যাতত্বৰ মতে আজি ৰাজ্যখনৰ বাবে
হবে বুধ গ্রহৰ শুভাশুভ মিশ্রিত কাৰক দিন ৰাজ্য ৰাখিফল আগবঢ়ালে জ্যোতিষীৰ প্ৰণৱ কুমাৰ শৰ্মাই তেওঁৰ যোগাযোগৰ নম্বৰটো হৈছে 9101264461